কামটো গমাৰী এণ্টাৰপ্ৰাইজ। তো আপোনালোকক বিশেষ কৰি মই এটা কথা ক'ব আহিছোঁ, মানে বহুতে ডিমাণ্ড কৰি আছে, যিবিলাক মোৰ পুৰণা ওৱান ইয়াৰ হৈ গ'ল, যিবিলাক মোৰ মেম্বাৰশ্বিপ মোৰ কোম্পানীত কাম কৰি আছে, তো তেওঁলোকে মানে মোক এটা ডিমাণ্ড কৰিছে যেন মই মেম্বাৰশ্বিপৰ যিটো আমাৰ বেনিফিট আপোনাক সেইবিলাকৰ বিষয়ে যেন ভিডিঅ' এটা বনাই যেন কাষ্টমাৰ আমাৰ যিবিলাক কনজিউমাৰ আছে অল অসমৰ ল'ৰাবিলাকক যেন বুজাই দিওঁ তাৰ বেনিফিট কি, আমাৰ মেম্বাৰশ্বিপটো কেনেকুৱা ধৰণৰ, এইটো পেকেজটো কি, মানে বহুতে বুজি নাপায়। নতুন নতুন ল'ৰাটো তেওঁলোকৰ সিমান বিজনেচৰ মাৰ্কেটিঙৰ বিষয়ে ইমান নলেজ নাই, তো তেওঁলোকে মাৰ্কেটিঙৰ বিষয়ে ইমান বুজাব নোৱাৰে যিটো আমাৰ কোম্পানীৰ মাৰ্কেটিং হ'ব, যিটো মেম্বাৰশ্বিপ আমাৰ এইটো কোম্পানী এটা তেওঁ সদস্য হৈ যায়, তো তাৰ বিষয়ে আজি বুজাই দিম। আপোনালোকে শুনক ভিডিঅ'টো পূৰা, তো আমি আজি ভিডিঅ'টো আৰম্ভ। তো আপোনালোকক মই মেম্বাৰশ্বিপৰ কামবিলাক বুজাই দিওঁ, প্ৰথমতে বেনিফিটটো মই পিছত কৈ আছোঁ। কামটো হৈছে যে আপুনি মেম্বাৰশ্বিপ লোৱাৰ পিছত আমাৰ কোম্পানী, তো আমাৰ কোম্পানীত যিবিলাক প্ৰডাক্ট আছে, যিবিলাক আমি ব্ৰেণ্ড বনাওঁ, আমাৰ অনলি এটা ব্ৰেণ্ড নহয়, চাৰিটা বিভাগত চাৰিটা ছেক্টৰৰ ব্ৰেণ্ড আছে, তো সেই ব্ৰেণ্ডবিলাক আপুনি মাৰ্কেটত আপুনি মাৰ্কেটিং কৰিব, আপুনি অনলাইন কৰে, অফলাইন কৰে, আপুনি আজিকালি অফলাইন চেলাৰী এজ এ জব ছিষ্টেমত যদি কাম কৰিব খোজে, আমাৰ তাত মেম্বাৰ লোৱাৰ পিছত আপুনি ট্ৰেইনিং ল'ব পাৰিব, তো কেনেকুৱা আমাৰ বিজনেছটো কৰিব পাৰিব, কেনেকুৱা কি বিজনেছত মেম্বাৰশ্বিপ লৈ কেনেকুৱা কি কাম কৰিব পাৰিব, আপোনাক 4 মাহৰ ট্ৰেইনিং দিয়া হ'ব। তো আপোনাৰ ট্ৰেইনিংটো কমপ্লিট হোৱাৰ পিছত আপোনাৰ যদি আপুনি কণ্টেক্ট বেছত ৱৰ্ক কৰিব পাৰে, তো কণ্টেক্ট বেছত কৰিব পাৰিব, আৰু আপুনি যি চেলাৰী টাইপত জব পি এছ আই অল এভ্ৰিথিং পাই দিব, তো চেলাৰী টাইপতো কৰিব পাৰিব। তো আমাৰ মেম্বাৰশ্বিপটো লোৱাৰ বেনিফিট বুজাই দিয়েছোঁ। তো আমাৰ মেম্বাৰশ্বিপটো লোৱাৰ বেনিফিট হৈছে আপুনি মেম্বাৰশ্বিপটো লোৱাৰ পিছত যিকোনো প্ৰডাক্ট আমাৰ কোম্পানীৰ আপোনাক অথৰাইজ দিয়া হ'ব অনলাইনত মাৰ্কেটিং কৰাৰ কাৰণে, গুগল এপছ, ফেচবুক, ইনষ্টাগ্ৰাম, অল ছ'চিয়েল মিডিয়া সকলোবোৰ লাইনত যেন আপুনি আমাৰ ব্ৰেণ্ডটো মাৰ্কেটিং কৰিব, তাৰ কাৰণে আমি ব্ৰেণ্ড অথৰাইজ দিয়ে আপোনাক এটা দিম। তো নেক্সট আপুনি আপোনাৰ টীম বনোৱাৰ কাৰণে আপুনি অল ড্ৰাইভবিলাক আপোনাক মই মোবাইলত দেখাই দিম, তো সেইবিলাক আপুনি পাব, আপোনাক নম্বৰ দিয়া আছে, ৱেবছাইট দিয়া আছে, তাত গ'লে আপোনাৰ কোম্পানীৰ মেনেজাৰৰ লগতো কণ্টেক্ট কৰিব পাৰিব, তেওঁ আপোনাক সকলো ডিটেইলছ দি দিব। তো মেইনটো মই কি কৰিছোঁ বেছিকলি, আপুনি মেম্বাৰশ্বিপটো কেনেকৈ বেনিফিট ল'ব, আপুনি ধৰক মেম্বাৰশ্বিপ ল'লে, তো মেম্বাৰশ্বিপ ফিজ হৈছে 5,000, তো যিটো 5,000 আপুনি ফিজ আমাৰ কোম্পানীত জমা কৰিব, সেইটো আপোনাৰ যে এজ এ ইনভেষ্টমেণ্ট থাকিব কোম্পানীত, তো 5 ইয়াৰ পিছত আপুনি সেই 5,000টো 25,000 ৰিটাৰ্ণ পাব আপুনি আপোনাৰ একাউণ্ট, আপুনি এইটো ৰিটাৰ্ণ ল'ব পাৰে, আৰু নহ'লে আৰু কোম্পানীত ইকুইটি এণ্ড শ্বেয়াৰো কেতিয়াবা যদি ল'ব খোজে ল'ব পাৰিব। তো আপুনি কোনো পাৰ্টনাৰশ্বিপ, ডিলাৰশ্বিপ, ডিষ্ট্ৰিবিউচন এইবিলাকো ল'ব পাৰিব, মেম্বাৰীৰ পিছত যায় আপোনাৰ 5 বছৰ পিছত, আপুনি 2 বছৰতো মেম্বাৰশ্বিপ ল'ব পাৰে, মেম্বাৰশ্বিপৰ পৰা ডিষ্ট্ৰিবিউটৰ ল'ব পাৰে, কাৰণ আপুনি ভাল কাম কৰে কোম্পানীৰ লগত, যে আপোনাৰ চেলছ মাৰ্কেটিংটো ভাল হয়, তেতিয়া আপোনাৰ কোম্পানী এজ এ ডিষ্ট্ৰিবিউটৰো আপোনাক গিফ্ট কৰিব পাৰে। তো আপোনাৰ পেকেজো আছে, আপোনাৰ আণ্ডাৰত যদি 100টা যদি টীম হয়, মেম্বাৰ হয়, তো আপোনাক 1,00,000 rupees আপোনাক ইনচেণ্টিভ বলক, আৰু আপোনাক বহুত এনেকুৱা গিফ্ট থাকিব যে ইয়াৰলি ইয়াৰলি আপোনাৰ ঘৰত আহি থাকিব, যেনেকৈ কেপ, টি শ্বাৰ্ট, আমব্ৰেলা, এনেকুৱা কোম্পানীৰ ব্ৰেণ্ড বহুত কিবা কিবি আছে, এইবিলাক পাই থাকিব, আৰু পাৰ কেণ্ডিডেট আপুনি যদি মেম্বাৰশ্বিপ দিয়ে 1,000 rupees আপুনি ইনচেণ্টিভ বনাছ পাব, তো পাৰ কেণ্ডিডেট যে 100, আপুনি যদি 2 মাহতো 1,000 আপোনাৰ তলত টীম বনায়, তো আপুনি 1,00,000 rupees আপোনাৰ ইনচেণ্টিভ 1 মান্থত আহি গ'ল। তো সেইটো হৈছে আমাৰ বেছিকলি মেম্বাৰশ্বিপৰ কামটো, আৰু মেম্বাৰশ্বিপে কি বহুত ইণ্টাৰেষ্ট, আমাৰ কোম্পানীৰ যিমান প্ৰডাক্ট আছে এইবিলাক মাৰ্কেটিং কৰিলে কৰিব লাগে অফলাইন এণ্ড অনলাইন, অনলাইনটো আপোনাৰ AI বেছ, আপোনাৰ অন এপছ লগাই, গুগল এপছ মাৰ্কেটিং কৰি, ইউটিউব এডভাৰটাইজ কৰি, ফেচবুক এপছ লগাই, এনেকুৱা আপুনি মাৰ্কেটিং কৰি প্ৰডাক্ট চেল কৰি, তাৰো আপুনি ইনচেণ্টিভ 15,000 মাৰ্জিনত আপুনি 15% ৰিটাৰ আপুনি কেছ উইন হ'ব, ডিছকাউণ্ট পাই যাব আপুনি এজ এ মেম্বাৰ থকাৰ কাৰণে, তো আপুনি যদি 1,00,000 চেল কৰিলে 15% আপুনি কমিশ্যন পাব মেম্বাৰ আপুনি চেল কৰাৰ কাৰণে, যিটো আপোনাৰ টীমৰ পৰাই চেলিং হৈছে, তো সেইটো আপোনাৰ এক্সট্ৰা মনি বেনিফিট, তো পাৰ ইয়াৰটো আপোনাৰ এটা কমিশ্যন থাকিব এক্সট্ৰা, সেইবিলাক আৰু আছে, বহুত গ্ৰাফ আছে, আপোনালোকক মেম্বাৰশ্বিপ লোৱাৰ পিছত আপুনি পাই যাব সকলো গ্ৰাফবিলাক, আপোনাক অল কেটলগ, আপোনাক অথৰাইজ জইনিং ফিজ, আৰু আমাৰ মেম্বাৰশ্বিপ চাৰ্টিফিকেট এটা পাব, বিশেষ কৰি মেম্বাৰশ্বিপ আপোনাক কোনো কোম্পানী এনেকুৱা মেম্বাৰশ্বিপ লোৱাৰ পিছত চাৰ্টিফিকেট নাই, তো আমাৰ কোম্পানীয়ে এইটো মেম্বাৰশ্বিপ দিব, আপুনি যেতিয়াই ইচ্ছা কৰে আপুনি মেম্বাৰশ্বিপটো এডত দেখাই আপোনাৰ যিটো ইনভেষ্টমেণ্ট আছে 5,000টো সেইটো ল'ব পাৰে, সেইটো আপুনি ৰাখিব লাগিব লাষ্টলৈকে, যেতিয়ালৈকে আপোনাৰ 5,000টো মেচিউৰিটি নহয়,
তো এইখিনি আছিল আর আপনি বেশি জানি খুঁজলে আমার ওয়েবসাইটে দেব আর তার নম্বর ফোন নম্বর দিয়ে আছে তাদের কথা পাতি আপনার অল এভ্রিথিং ডিটেল দিয়ে দিব তো মেম্বারশিপটা কেনকা হয় তো আপনার যদি ভাল কাম করে আপনার যদি দশটা পনেরোটা ডিস্ট্রিবিউটর দিব পারে এক বছর তো আপনার টাটা নিউ এখান গিফট আছে আপনার পাই দিব সে যদি আপনি দশ পনেরোটার উপর আপনার আন্ডারত ডিস্ট্রিবিউটর থাকবে লাগবে টাটা নিউ এখন আপনার কার এখন গিফট করা যিনি বেস্ট মেম্বার অফ 2024 and 25 তো থ্যাংক ভিডিওক ভিডিওটা দেখার কারণে আপনার চার কারণে তো আপনার নেক্সট ভিডিও বনাম আর কি বস্তু প্রোডাক্ট লঞ্চ হবো আপনার ইউটিউবটা সাবস্ক্রাইব করব তার পাই রেখে মানে ইমান ইয়াত না থাকো তো আমার কোম্পানির হেড অফিস তো আপনার আইআইটি গুয়াহাটিত হব তো আপনার মানে মেম্বারশিপ জয়েন করব কলো যদি আপনার এটিএম মেম্বারশিপ জয়েন করে তো আমার বেসিকলি এই 800 নম্বর হওয়ার পিছত আমার অল অসমত আর মেম্বারশিপ হবো অনলি এই 800 ডে মেম্বারশিপ লাগবে আমার তো আপনার জলদি করব সাবস্ক্রাইব করব আপনার নতুন নতুন আপডেট পাই থাকবে তো আপনার এই বুঝাই দিল আর নতুন প্রোডাক্টের বিষয়ে জানিবলে আমার কোম্পানি সাবস্ক্রাইব করে দিব আর বেল আইকনটা দবাই দিব তো আপনার নোটিফিকেশনবিল পাই থাকবে তো থ্যাংকস।